ৰজাঘৰৰ দ্বাৰা উপেক্ষিত সুধাকণ্ঠৰ কুঠৰীৰ বাসগৃহ। ভাৰতৰত্নৰ উপজা দিনটোতো নিমাওমাও কলিয়াবৰৰ কুঠৰীৰ বাসগৃহ। প্ৰশাসনৰ তৰফৰ পৰা সুধাকণ্ঠৰ বাসগৃহৰ প্ৰতিমূৰ্তিত নজলিল চাকি বন্তি। সুধাকণ্ঠৰ গৃহ সংৰক্ষণৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি সীমাবদ্ধ হল প্ৰতিশ্ৰুতিতেই। আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 94 সংখ্যক জন্ম জয়ন্তী। ৰাজ্যৰ বিভিন্ন প্ৰান্তত উদযাপন কৰা হৈছে সুধাকণ্ঠৰ জন্মদিন, কিন্তু ইয়াৰ বিপৰীত ছবি দেখিবলৈ পোৱা গল সুধাকণ্ঠৰ কলিয়াবৰৰ কুঠৰীৰ এই বাসগৃহটোত। এনেদৰে এক নিমাওমাও পৰিৱেশ সুধাকণ্ঠগৰাকীৰ কলিয়াবৰৰ কুঠৰীৰ এই বাসগৃহত। ৰজাঘৰীয়া তথা প্ৰজাঘৰীয়া কাৰোৰেই যেন আহৰি নাই সুধাকণ্ঠক স্মৰণ কৰাৰ। এসময়ৰ ভূপেন হাজৰিকাৰ সহকৰ্মী, কুঠৰীৰ বাসগৃহ চোৱা চিতা কৰা সুৰেণ নেওগে এনেদৰে বন্তি প্ৰজ্বলন কৰি পুষ্পাঞ্জলি জ্ঞাপন কৰি শ্ৰদ্ধাঞ্জলি জনাই সুধাকণ্ঠগৰাকীৰ প্ৰতিমূৰ্তিত। উল্লেখ্য যে বৰ্তমানৰ সৰ্বানন্দ সোণোৱাল চৰকাৰে সুধাকণ্ঠৰ এই গৃহটো সংৰক্ষণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছিল, কিন্তু আজি পৰ্যন্ত কাৰ্যকৰী নহল সেই কামৰ। এই ক্ষেত্ৰত আক্ষেপ কৰিছে সুধাকণ্ঠগৰাকীৰ সহকৰ্মী তথা বাসগৃহটো চোৱা চিতা কৰা সুৰেণ নেওগে। মই এই ভূপেন দাৰ ঘৰখনত 74 চনৰ পৰা আজি পৰ্যন্ত আছোঁ আৰু থকাৰ অৱস্থাত ভূপেন দা জীৱিত থাকোঁতে 2 মেৰামতি কৰিলোঁ। তাৰপিছত আৰু ঘৰখন মই মেৰামতি কৰিবলৈ ময়ো অক্ষম, মোৰ ল'ৰাই হাজিৰা কৰে, ময়ো সেই হাজিৰা মাজিৰা কৰি দোকানখন টুকটাককৈ চলাই মোৰ পৰিয়ালটো চলাই আছোঁ। আৰু এতিয়া মই এটাই কথা বিচাৰি আছোঁ, মই যেনেকেই নচলোঁ, মোৰ পৰিয়ালটো যেনেকেই নচলক, তাত মোৰ কোনো হেৰি নাই। ভগৱানে জন্ম দিছে আৰু ভূপেন দাই আশীৰ্বাদ দিছে, দুবেলা দুমুঠি খাই জীয়াই আছোঁ। এতিয়া মই এটাই এইটোও কথা কৈছোঁ যাতে বস্তুটো ৰাইজে, চৰকাৰে যদি নকৰে তেতিয়া ৰাইজক এৰি দিয়ক, তেতিয়াহ'লে ৰাইজে কিবা এটা কৰি ঘৰটো জীয়াই ৰাখিবৰ কাৰণে সকলোৰে আগ্ৰহ আছে। সময় থাকোঁতে যদি সুধাকণ্ঠৰ এই গৃহটো সংৰক্ষণ কৰা নহয়, তেনেহ'লে অনাগত দিনত কলিয়াবৰৰ নৱপ্ৰজন্মই সুধাকণ্ঠৰ গৃহটোৰ লগতে কলিয়াবৰৰ লগত ভূপেন দাৰ সম্বন্ধৰ বিষয়ে অজ্ঞাতে থাকি যাব। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।